Hello everyone, welcome to this new video of our channel Smart Aspirant. And এই ভিডিওটো লৈ অহাৰ মেইন ৰিজনটো হৈছে যে কেনেকৈ আমি মেইনছৰ এনসাৰ ৰাইটিংটো আমি ডিকোড কৰিব পাৰোঁ এণ্ড আমি ডিছকাছ কৰিম যে এটা ভাল এনসাৰত মেইন কি কম্পনেণ্টছ থাকে, কেনেকৈ আমি ফৰ ইচ এণ্ড এভৰি GS পেপাৰ আমি ইউনিক এনসাৰ্ছ লিখিব পাৰোঁ so that আমি এক্সামিনাৰক দেখাব পাৰোঁ যে we have the command over the GS paper. And at last আমি এইটো চাম যে আমি কেনেকৈ এটা এনসাৰ ব্ৰেইনষ্টৰ্ম কৰিব পাৰোঁ আৰু সেই এনসাৰটো কেনেকৈ উইদিন আ টাইম ফ্ৰেম আমি ভালকৈ লিখিব পাৰোঁ উইথ গুড প্ৰেজেণ্টেশ্যন, উইথ ভেলু এডিশ্যন এণ্ড প্ৰপাৰ ইন্ট্ৰডাকশ্যন এণ্ড কনক্লুজন। তাৰ বাবে মই যোৱা বছৰৰ এটা PYQ লৈ আহিছোঁ 2020 Apsc Cce 2024ৰ GS1 PYQ এটা আৰু সেইটোৰ মই আপোনালোকক এটা চেম্পল এনসাৰ প্ৰভাইড কৰিম। সো লেটছ ষ্টাৰ্ট দিছ ভিডিঅ' উইদাউট ৱেষ্টিং মাছ টাইম। সো যোনবোৰ ষ্টুডেণ্টছে এতিয়ালৈকে মেইনছ দিয়া নাই বা মেইনছৰ বিষয়ে ইমান এটা গম নাপায়, এটা মই ব্ৰিফ অভাৰভিউ দিবলৈ বিচাৰিছোঁ যে মেইনছত টোটেল 6খন পেপাৰ থাকিব, GS1 to GS5 এণ্ড এছে পেপাৰ। ফাৰ্ষ্ট ডে আপোনালোকৰ হ'ব GS1 আৰু এছে, দেন GS2 GS3, দেন GS4 GS5। এছে পেপাৰত আপোনালোকৰ তাতে দুটা ছেকশ্যনছ থাকিব য'ত 4টা এছে থাকিব ইচ এছে, আৰু আপোনালোকৰ তাত সিমানখিনি লিবাৰ্টি থাকিব টু চুজ ওৱান এছে ফ্ৰম ইচ ছেকশ্যন। চ' কেণ্ডিডেট মাষ্ট এটেম্প অনলি ওৱান এছে ফ্ৰম ইচ দ্য ছেকশ্যন, আৰু ইন টোটেল আপোনালোকে দুটা এছে লিখিব লাগিব অফ 1000 to 1100 ৱৰ্ডছ, এৰাউণ্ড 11-12খন পেজেছ আপোনালোকে এছে লিখিব লাগিব ফৰ ইচ এছে। ছেকেণ্ডত যদি আমি চাওঁ GS পেপাৰত যদি আমি চাওঁ দেৰ আৰ মেইনলি 5 GS পেপাৰ, GS1, 2, 3 and 4 and 5। GS1, 2, 3 আপোনালোকৰ তাতে 20টা কুৱেশ্যনছ থাকিব য'ত 1ৰ পৰা 10 নম্বৰ অফ কুৱেশ্যনছ উইল কেৰি 10 মাৰ্কছ, আৰু যোনবোৰ লিখিবৰ কাৰণে আপোনালোকে 2খন পেজ পাব, 2 ব্লেংক শ্বীটছ, আৰু যোনবোৰ কুৱেশ্যনছ থাকিব নাম্বাৰ ফ্ৰম 11 to 20 দে উইল বি কেৰিং 15 মাৰ্কছ, আৰু তাৰ কাৰণে আপোনালোকে 4খন পেজ পাব লিখিবৰ কাৰণে। ছেইম গ'জ ফৰ GS5 এজ ৱেল, যোনটো আপোনালোকৰ কাৰণে কমপ্লিট আছাম স্পেচিফিক পেপাৰ থাকে। বাট দেৰ ইজ আ বিট চেঞ্জ ইন GS4 হুইচ ইজ দ্য এথিক্স পেপাৰ। এথিক্স পেপাৰত মেইনলি কি হয়, ইট উইল হেভ 19 কুৱেশ্যনছ, ইট ৱণ্ট হেভ 20 কুৱেশ্যনছ। চ' 19 কুৱেশ্যনছৰ পৰা কুৱেশ্যন নম্বৰ 1ৰ পৰা 13 উইল মেইনলি কেৰি 10 মাৰ্কছ, আৰু 2 পেজ লিমিট থাকিব। এণ্ড কুৱেশ্যন 14ৰ পৰা 19 ইট উইল হেভ এৰাউণ্ড 4 পেজ লিমিট, আৰু তাতে মেইনলি কেছ ষ্টাডি বেছ কুৱেশ্যন থাকিব। চ' এছেত আপোনালোকে লিখিব লাগিব দুটা এছে, GS1ৰ পৰা GS5 লিখিব লাগিব আপোনালোকে 20টা কুৱেশ্যন, 10 মাৰ্কছ এণ্ড 15 মাৰ্কছ ইচ, আৰু GS4ত অলপ ডিফাৰেঞ্চ বিকজ দেৰ উইল বি টোটেল 19 কুৱেশ্যনছ উইথ কেছ ষ্টাডিজ। চ' দিছ ইজ দ্য ব্ৰিফ অভাৰভিউ যে একচুৱেলি পেটাৰ্ণটো কেনেকুৱা হয়, কেইটা কুৱেশ্যনছ লিখিব লাগে, এণ্ড কোনটো এক্সাম কোনটো ডেট হয়। চ' নাও লেটছ কাম টু ডিফাৰেণ্ট ভেলু এডিশ্যন টেকনিক্স, যোনবোৰ মই আপোনালোক কৈ আছিলোঁ যে কেনেকৈ আপুনি ইচ এণ্ড এভৰি GS পেপাৰৰ কাৰণে ইউনিক এনচাৰ্ছ লিখিবলৈ পাৰে। তো আমি কি গম পাওঁ যে চব GS পেপাৰত ফৰ ইচ এণ্ড এভৰি GS পেপাৰ দেৰ ইজ এ ইউনিক লেংগুৱেজ, আৰু সেই লেংগুৱেজটো আপোনালোকে কেনেকৈ শ্ব'কেছ কৰিব বাই ইউজিং চাম কীৱৰ্ডছ, বাই ইউজিং চাম ভেলু এডিশ্যন ইন দ্য ফৰ্ম অফ ডাটা, এক্সাম্পলছ, কেছ ষ্টাডিজ, কমিটি ৰিকমেণ্ডেশ্যনছ, কনষ্টিটিউচনেল আৰ্টিকেলছ, এটচেট্ৰা এটচেট্ৰা। চ' যেতিয়া আপোনালোকে GS1ৰ এনচাৰ লিখিব, GS1 মেইনলি কম্প্ৰাইজ অফ হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ছ'চাইটি এণ্ড কালচাৰ। চ' যেতিয়া আপোনালোকে GS1ৰ এনচাৰ লিখিব, মেইনলি আপোনালোকে ফৰ ভেলু এডিশ্যন ইউজ কৰিব লাগিব চেঞ্চাছ ডাটা বা NFHSৰ ডাটা ইন পেপাৰ্ছ লাইক ছ'চাইটি। যেতিয়া আপোনালোকে জিঅ'গ্ৰাফীৰ এনচাৰ লিখিব তাতে আপোনালোকে ডায়েগ্ৰামছ, মেপছ এইবোৰ বনাব লাগিব, বা আপোনালোকে যোনবোৰ ছ'চিয়েল ইণ্ডিকেটৰ্ছ হয়, UNDP ইণ্ডিকেটৰ্ছ, নীতি আয়োগৰ ইণ্ডিকেটৰ্ছ, এইবোৰ আপোনালোকে ইউজ কৰিব পাৰে, বা এজ ৱেল এজ কনষ্টিটিউচনেল কিছুমান প্ৰভিজনছ যোনবোৰ আপোনালোকে লিংক কৰিব পাৰে। বা যদি আপোনালোকে হিষ্ট্ৰীৰ এনচাৰ লিখি আছে তো কেনেকৈ আপোনালোকে হিষ্ট্ৰীৰ টাইম লাইন আপোনালোকে শ্ব'কেছ কৰিব পাৰে। দিজ আৰ দ্য ডিফাৰেণ্ট স্কিলছ যোনবোৰ আপোনাৰ এনচাৰটোক অলপ ইউনিক বনাব। Second, যদি আমি চাওঁ GS paper 2 which mainly comprise of
পলিটি IR গভৰ্নেন্স সো যেতিয়া আপোনালোকে IR ৰ এনসাৰ লিখিব তেতিয়া আপোনালোকে কেনেকৈ আমাৰ এক্সটাৰ্নেল এফেয়াৰ্স মিনিষ্টাৰ স্যাৰ এছ জয়শংকৰে কোৱা কিছুমান কোট বা আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰে কোৱা কিছুমান স্লোগান বা কোট আপোনালোকে ইউজ কৰিব পাৰে বা কিছুমান নিমনিক্স ইউজ কৰিব পাৰে এণ্ড যেতিয়া আপোনালোকে পলিটি এনসাৰ লিখিব তেনেকৈ আপোনালোকে কমিটি ৰেকমেণ্ডেশ্যনছ ল কমিশ্যন ৰেকমেণ্ডেশ্যনছ ছেকেণ্ড ARC ৰিপৰ্ট সুপ্ৰিম কোৰ্ট জাজমেণ্টছ কনষ্টিটিউশ্যন আৰ্টিকেলছ বা ফ্লো চাৰ্টছ নীতি আয়োগ ৰিকমেণ্ডেশ্যনছ কেগৰ ৰিপৰ্ট such kind of things আপোনালোকে ইউজ কৰিব পাৰে বা গভৰ্ণমেণ্ট স্কিমছ আপোনালোকে ইউজ কৰিব পাৰে টু ভেলুৱেট your answers GS3 আমি যদি চাওঁ GS3 is mainly comprised of মানুহে ভাবে যে GS3 মেইনলি ইকনমিক্স থাকে বা GS3 মাল্টিপল বহুত কেইটা সাবজেক্ট আছে য'ৰ পৰা এৰাউণ্ড 2-3 কুৱেশ্যনছ কেৰি হয় GS3 আপোনালোকৰ থাকিব ইণ্টাৰনেল সিকিউৰিটি আপোনালোকৰ থাকিব এগ্ৰিকালচাৰ সায়েন্স এণ্ড টেক ইকনমি সো GS3 is mainly a very data driven paper that means যেতিয়া আপোনালোকে GS3 এনসাৰ লিখিব যিমানে আপোনালোকে বেছিকৈ ভেলুৱেশ্যন কৰিব যিমানে বেছি ডাটা দিব যিমানে গ্ৰাফ বনাব যিমানে চাৰ্ট বনাব সিমানে আপোনালোকৰ যোনটো ROI হয় ৰিটাৰ্ণ অন ইনভেষ্টমেণ্ট ডেট মিনছ যিমানে আপুনি এফৰ্ট দিব সিমানে আপোনালোকে ৰিটাৰ্ণ পাব ইন দ্য ফৰ্ম অফ মাৰ্কছ সো GS3 ট্ৰাই কৰিব যিমানে আপোনালোকে বেছি ডাটা দিব পাৰে ফ্ৰম ইকনমিক সাৰ্ভে ফ্ৰম বাজেট ফ্ৰম RBIৰ কিবা ৰিপৰ্ট আছে তাৰ পৰা বা নীতি আয়োগৰ ৰিপৰ্টৰ পৰা বা IMF ৱৰ্ল্ড বেংকৰ ৰিপৰ্টৰ পৰা আপোনালোকে ডাটা দিবলৈ পাৰে এজ ৱেল এজ যেতিয়া আমি GS4 ষ্টাডি কৰিম যেতিয়া GS4 এনসাৰ লিখিম হুইচ ইজ মেইনলি অফ এথিক্স ইণ্টিগ্ৰিটি এপ্টিটিউড তাতে কেনেকৈ আপোনালোকে নলান কমিটিৰ প্ৰিন্সিপালছ লিখিবলৈ পাৰে কনষ্টিটিউশ্যনেল ভেলুজ ছেকেণ্ড ARCৰ ৰিপৰ্ট কেনেকৈ আপোনালোকে কেছ ষ্টাডি ষ্টেক হোল্ডাৰ এনালাইজ কৰিব কেনেকৈ আপোনালোকে থিংকাৰ্ছৰ কোটছ লিখিব বা কিছুমান ফিলচফিৰ এক্সাম্পল দিব সেইবোৰ দি কিনে আপুনি আপোনাৰ এনসাৰটো ভেলুৱেট কৰিব পাৰে যোনবোৰ বস্তু আমি ইন দ্য কামিং ভিডিঅ'ছ আমি ডিছকাছ কৰিম এণ্ড যেতিয়া আমি লিখোঁ GS পেপাৰ 5ৰ এনসাৰ GS পেপাৰ 5 ইজ ভেৰি মাছ আছাম স্পেচিফিক পেপাৰ বা আছাম পেপাৰ বুলি ক'ব পাৰে চ' এইটো পেপাৰত মেইনলি আপোনালোকে আছামৰ ডাটা ফিল আপ কৰিব লাগিব তাৰ কাৰণে আপোনালোকে ফেক্ট শ্বীট কিছুমান বনাব পাৰে য'ত আপোনালোকে অসমৰ ফ্ৰম ডিফাৰেণ্ট ডাইমেনশ্যন ডাটা গেদাৰ কৰি ৰাখিব পাৰে আৰু সেইবোৰ আপোনালোকে কেনেকৈ ইউজ কৰিব পাৰে আৰু হ'ব পাৰে যে আফটাৰ সিং অল দিছ ইউ মাইট গেট অভাৰৱেলম যে আমি ইমান বস্তু কেনেকৈ মনত ৰাখিম ইমান বস্তু কেনেকৈ গেদাৰ কৰিম চ' ডোণ্ট ৱৰি আই উইল হেল্প ইন দিছ এণ্ড এটা টেকনিক থাকে যে কেনেকৈ আপোনালোকে কিছুমান সেম ফৰ্ম অফ ডাটা সেম এক্সাম্পল ইউজ কৰি কিনে ইন মাল্টিপল GS মাল্টিপল এনসাৰ্ছ আপোনালোকে ইউজ কৰিব পাৰে বাই মডিফাইং ইট বা কেনেকৈ সিটোৰ কণ্টেক্সটত প্ৰেজেণ্ট কৰি কিনে আপোনালোকে লিখিব পাৰে চ' এতিয়া আমি আহোঁ ৰিগাৰ্ডিং দ্য ষ্ট্ৰাকচাৰ অফ আ হাই স্কৰিং এনসাৰ তো এতিয়া যিকোনো এনসাৰত মেইনলি কি ষ্ট্ৰাকচাৰ থাকে চ' বেচিক ষ্ট্ৰাকচাৰ তিনিটাই থাকে তিনিটা পাৰ্ট থাকে যোনটো আই থিংক অলমষ্ট চবেই গম পায় ফাৰ্ষ্ট ইজ ইণ্ট্ৰডাকশ্যন যেতিয়া আপুনি এনসাৰটোৰ ইণ্ট্ৰ' এটা লিখিব উইদিন লাইক 2-3 লাইনছ দেন ইট উইল মেইনলি কাম টু বডি য'ত আপোনালোকে এনসাৰটো ডাইছেক্ট কৰিব ইনটু ডিফাৰেণ্ট ডাইমেনশ্যনছ এণ্ড লাষ্টত আহিব কনক্লুজন য'ত আপোনালোকে এনসাৰটো কনক্লুড কৰিব বাই গিভিং আ পজিটিভ অভাৰভিউ চ' কেনেকৈ এটা ভাল ইণ্ট্ৰ' লিখিব পাৰি কেনেকৈ এটা ভাল বডি লিখিব পাৰি কেনেকৈ ভাল কনক্লুজন লিখিব পাৰি সেইবোৰ আমি আপকামিং ভিডিঅ'জত ভালকৈ ডিছকাছ কৰিম এণ্ড এটা জাষ্ট এটা অভাৰভিউ যে ইণ্ট্ৰডাকশ্যনত আমি কেনেকৈ লিখিব পাৰোঁ ইণ্ট্ৰডাকশ্যন কেন বি ফ্ৰম কাৰেণ্ট বা কণ্টেম্পৰেৰী হুক উই কেন অলছ' প্ৰভাইড আ বেচিক ডেফিনেশ্যন right we can also use some kind of background information we can also use some quotes we can also use data to start an answer main body আমি কি কৰিম বডিত আমি মেইনলি বুলেট পইণ্টছ ইন ক্ৰিস্প বুলেট পইণ্টছ আমি এনসাৰ লিখিম পইণ্ট ফৰ্মেটছ আমি ডায়গ্ৰাম বনাম চাৰ্টছ বনাম এক্সাম্পলছ দিম ৰাইট আমি মাল্টিপল ডাইমেনশ্যনত আমি এনসাৰটো লিখিম আমি পেষ্টেল মডেল ইউজ কৰিম এণ্ড এট লাষ্ট কনক্লুজনত আমি কি কৰিম জাষ্ট এনসাৰটো সামাৰাইজ কৰি থৈ দিম নে আমি কনক্লুজনটো কেনেকৈ ইন আ ভাল প্ৰডাক্টিভ ৱে ইন আ অপটিমিষ্টিক ৱে ফৰৱাৰ্ডৰ দৰে আমি লিখিম চ' ডেট এক্সামিনাৰে যেতিয়া এনসাৰটো আপোনালোকৰ মাৰ্কছ দিব বিকজ এক্সামিনাৰে ষ্টাৰ্ট কৰিব ফ্ৰম ইণ্ট্ৰডাকশ্যন আৰু ইণ্ট্ৰডাকশ্যনে মেইনলি আপোনালোকৰ এটা ইমপ্ৰেশ্যন ক্ৰিয়েট কৰিব যদি এক্সামিনাৰে ইণ্ট্ৰডাকশ্যনতে ইমপ্ৰেছ নহয় টু চেক ইয়ৰ কপি তেনেহ'লে আপোনালোকে ভাল মাৰ্কছ নাপায়
এণ্ড এট লাষ্ট যেতিয়া এক্সামিনাৰে চেক কৰি উঠি আপোনালোকক মাৰ্কছ দিব তেতিয়াও এট লাষ্ট এক্সামিনাৰ ইমপ্ৰেছ হ'ব লাগিব যে কেণ্ডিডেট ইজ ভেৰি মাছ পজিটিভ, কেণ্ডিডেট ইজ টকিং এবাউট প্ৰেক্টিকেল সলিউশ্যনছ, আমি এনেই যিকোনো কথা এনেই কৈ দিয়া নাই, উই আৰ টেলিং ছামথিং বেছড অন ডাটা, বেছড অন এভিডেঞ্চ, আমি কেনেকৈ এনচাৰটো লিংক কৰিব পাৰোঁ উইথ SDGs বা কেনেকৈ আমি এনচাৰটো লিংক কৰিব পাৰোঁ উইথ আৱাৰ অবজেক্টিভ এণ্ড গ'লছ অফ আৱাৰ কাণ্ট্ৰি লাইক বিকামিং আ বিকশিত ভাৰত বাই 24/7, 2047 etc. চ' কামিং টু দিছ, মই যিহেতু কৈছিলোঁ যে আমি এই ভিডিঅ'টোৰ লাষ্টৰ ফালে শেষৰ ফালে মেইনলি এটা কুৱেশ্যন ডিছকাছ কৰিম আৰু এইটো হৈছে আমাৰ লাষ্ট ইয়াৰৰ GS1ৰ কুৱেশ্যন। এইটো বাই মিষ্টেক 15 মাৰ্কছৰ হৈছে, ইট ইজ একচুৱেলি 10 মাৰ্কাৰ কুৱেশ্যনছ আৰু 2 পেজ থাকিব, চৰি ফৰ দিছ মিষ্টেক। কুৱেশ্যনটো হৈছে যে ডিছকাছ দ্য ৰোল অফ B.R. Ambedkar in providing a democratic framework for the empowerment of the marginal social groups in India. So মই ভাবি আছোঁ আপোনালোকেও মোৰ লগত কুৱেশ্যনটো পঢ়ি আছে। চ' কুৱেশ্যনটোৰ ইফ ইউ আইডেণ্টিফাই দ্য কিৱৰ্ডছ, মেইন কিৱৰ্ডছ কি হয়, ৰোল অফ B.R. Ambedkar, ছাৰ B.R. Ambedkar, এণ্ড হাউ হি ইউটিলাইজ দ্য ডেম'ক্ৰেটিক ফ্ৰেমৱৰ্ক ফৰ দ্য এম্পাৱাৰমেণ্ট অফ দ্য মাৰ্জিনেল গ্ৰুপছ। চ' এই কুৱেশ্যনটো যদি মই আপোনালোক অসমীয়াত চিম্পল লেংগুৱেজত বুজাব যাওঁ, হৈছে যে কেনেকৈ ডক্টৰ B.R. Ambedkar ছাৰে ডিফাৰেণ্ট ডেম'ক্ৰেটিক ফ্ৰেমৱৰ্কবোৰ ইউজ কৰিছিলে টু আপলিফ্ট বা টু এম্পাৱাৰ দ্য মাৰ্জিনেল গ্ৰুপছ, মানে যোনবোৰ ছ'চাইটিত আমাৰ অলপ ডাউন ট্ৰডেন গ্ৰুপছ থাকে, লেছ এম্পাৱাৰ্ড গ্ৰুপছ থাকে, যোনবোৰ অলপ ভালনাৰেবল গ্ৰুপছ থাকে, ফৰ এক্সাম্পল কাষ্ট মাইনৰিটিজ হ'ব পাৰে, দলিতছ হ'ব পাৰে, OBCs হ'ব পাৰে, বা ইফ উই চি ইন দ্য টাৰ্মছ অফ জেণ্ডাৰ কেনেকৈ ওমেন হ'ব পাৰে, বা আমি যদি চাওঁ ৰিলিজিয়াছ মাইনৰিটিজ, চ' ইট কেন বি এনি গ্ৰুপ who are marginal social groups. তো কেনেকৈ ছাৰ B.R. Ambedkare ইউজ কৰিছিলে ডেম'ক্ৰেটিক ফ্ৰেমৱৰ্ক টু আপলিফ্ট দ্য মাৰ্জিনেল ছ'চিয়েল গ্ৰুপছ। তো বিফৰ ৰাইটিং দ্য এনচাৰ উই মাষ্ট এনশ্যোৰ যে আমি কুৱেশ্যনটো ভালকৈ বুজি পাইছোঁ, বিকজ কুৱেশ্যনটো বুজি পালেহে আমি এনচাৰটো ভালকৈ লিখিব পাৰিম। দেন কুৱেশ্যনটোত মেইনলি আমি এনেকৈ হাইলাইট কৰি ল'ম যে কুৱেশ্যনটোৰ কিৱৰ্ড হয় কি একচুৱেলি, চ' ডেট আমি যেতিয়া এনচাৰটো লিখোঁ আমাৰ এনচাৰটো এটা প্ৰপাৰ ডাইৰেকশ্যনত যায় উইদাউট মিছগাইডিং। দেন এতিয়া আমি চেক কৰিম যে এইটো এনচাৰত আমি কি কি ধৰণৰ ভেলুৱেশ্যন কৰিব পাৰোঁ। মই অলৰেডি আপোনালোকক ক'লোঁ যে ছ'চিয়েল গ্ৰুপছৰ আণ্ডাৰত কোনবোৰ গ্ৰুপছ আহে। এতিয়া আমি চাম যে আমি কেনেকৈ এনচাৰটো লিখিব পাৰোঁ, আমি কেনেকৈ ব্ৰেইনষ্টৰ্মিং কৰিব পাৰোঁ। এণ্ড মই এই কুৱেশ্যনটো পিক কৰাৰ এটা ইম্পৰ্টেণ্ট ৰিজন এইটো হৈছে যে বিকজ মই এনেকুৱা টপিক লৈছোঁ যোনবোৰ টপিকৰ ওপৰত যোনবোৰ ষ্টুডেণ্টছে প্ৰিলিমছৰ কাৰণে পঢ়িছে, ইভেন দে কুড এনচাৰ দিছ, বিকজ প্ৰিলিমছত চবেই পলিটি টপিকটো পঢ়ে। আৰু পলিটি যদি আপোনালোকে পঢ়িছে ডেফিনেটলি B.R. Ambedkaৰৰ বিষয়ে পঢ়িছে, ডেফিনেটলি ফাণ্ডামেণ্টেল ৰাইটছ পঢ়িছে, ডেফিনেটলি আপোনালোকে কনষ্টিটিউশ্যন পঢ়িছে, লক্ষ্মীকান্ত পঢ়িছে। চ' ইউজিং ইয়'ৰ এক্সিষ্টিং নলেজ কেনেকৈ আপোনালোকে এই এনচাৰটো লিখিবলৈ পাৰিব, ডেট উইল বি আৰ অবজেক্টিভ। চ' এতিয়া যদি আমি ব্ৰেইনষ্টৰ্মিং কৰোঁ, চ' দিছ পেজ ইজ মেইনলি ফৰ ব্ৰেইনষ্টৰ্মিং। চ' কোনবোৰ আৰ্টিকেল বা কোনবোৰ পইণ্টছ আমি আমাৰ এনচাৰত লিখিলে আমাৰ এনচাৰটো হাইলাইট হ'ব। চ' বিকজ এনচাৰটো হৈছে বেছড অন ডক্টৰ B.R. Ambedkar, চ' হি ইজ অলছ' ন'ন এজ দ্য ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন, ৰাইট, অলছ' ন'ন এজ দ্য চিফ আৰ্কিটেক্ট অফ কনষ্টিটিউশ্যন। তেওঁ দিয়া কিবা কোট আমাৰ মনত আছে নেকি? ফৰ এক্সাম্পল আপোনালোকে যদি পঢ়াও নাই বাট ষ্টিল আপোনালোকে যদি মুভি চাইছে দ্য 12th ফেইল, তাতে এটা ইম্পৰ্টেণ্ট কোট কয় বাই দ্য এক্টৰ যে উই মাষ্ট এডুকেট, এজিটেট এণ্ড অৰ্গেনাইজ। ৰাইট। চ' কেনেকৈ আমি এইবোৰ কিৱৰ্ডছ মেইনলি মই আপোনালোক শিকাই আছোঁ যে কেনেকৈ আমি কিৱৰ্ডছবোৰ গেডাৰ কৰিব পাৰোঁ, কালেক্ট কৰিব পাৰোঁ বা ব্ৰেইনষ্টৰ্ম কৰিব পাৰোঁ, চ' ডেট উই কেন মেক আৱাৰ এনচাৰ্ছ লুক ভেৰি প্ৰফেচনেল, ভেৰি এনৰিচিং। চ' এতিয়া আমি যদি যাওঁ ৰিগাৰ্ডিং ভেলু এডিশ্যন, আমি যদি চাওঁ যে ছাৰ B.R. Ambedkare কি কি আউটপুট দিছিলে আমাক। ফাৰ্ষ্ট অফ অল
regarding the fundamental rights, right? Especially affirmative action. Then Article 32 for writ petition. Then preamble keneke important values showcase korisile which acts as the objective of our country. So these are the brief points junburor report ami ola brainstorming kori kene answer to frame kore paru. So mo already ta answer likhi rakhisu because I am making this video on a tablet, so it is I am making this video on a laptop, so it is a bit tough for me to write the answer. So already my handwritten answer ta likhi rakhisu, so I will try to show you. So this is the question, je discuss the role of B.R. Ambedkar for providing a democratic framework for the empowerment of the marginal groups, right? So introduction, it was my introduction part. This 3 lines is mainly our introduction. So introduction to mainly enuka hobo lagibo je examiner পঢ়ি গম পা যায় যে আচ্ছা candidate have understood the question. So introduction মই কি keyword use কৰিলো যে Dr. B.R. Ambedkar, the father of the Indian Constitution, harnessed different components of the India's democratic framework to empower the marginal groups in India. So মই এটা just overview দি দিলো যে answer to কিহৰ ওপৰত হ'ব যায় আছে, লগতে মই এটা keyword use কৰিলো যে father of the Indian Constitution বুলি. So আমি কেনেকে constitutional values বোৰ, constitutional different components বোৰ sir B.R. Ambedkar use কৰিছিলে to uplift or empower the marginal groups. Then ইয়াতে মই এটা heading দিছো যোনটো ডাইৰেক্টলি আপোনালোকে কোৱেশ্চনৰ পৰা পিক কৰিব পাৰে ৰিগাৰ্ডিং হিজ ৰোল ইন এম্পাৱাৰিং দ্য মাৰ্জিনেল গ্ৰুপছ. তো এটা আছে আমাৰ হেডিং যে হিজ ৰোল ইন আপলিফটিং দ্য মাৰ্জিনেল গ্ৰুপছ. দিছ ইজ দ্য হেডিং, ৰাইট? চ' ইয়াতে মই ফাৰ্ষ্ট পইণ্ট দিছোঁ এণ্ড অলৱেজ ট্ৰাই যোনটো আপোনাৰ চবতছে মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয়, যোনটো চবতছে বেছি ক্ৰুচিয়েল পইণ্ট হয়, সেইটো আপোনালোকে একদম ফাৰ্ষ্টত লিখিব. চ' দ্য মষ্ট ইম্পৰ্টেণ্ট পইণ্ট, দ্য ফাৰ্ষ্ট ক্ৰুচিয়েল পইণ্ট ষ্টাৰ্টিঙতে লিখিব, যোনটো হৈছে এফাৰ্মেটিভ একশ্যন. Affirmative action keneke disile sir B.R. Ambedkar by providing reservation to the vulnerable groups under Article 15 and 16, right? Junbur ami fundamental asset porhu in part 3 of the Constitution. Then sir B.R. Ambedkar also disile the Article 32 juntuk teo koisile the heart and soul of the Constitution. So enforcement of the fundamental rights under Article 32. The under Article 32 ki hoy in case কোনোবা এজন ইণ্ডিভিজুৱেলৰ যদি ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট হয়, হি অৰ চি কেন ডাইৰেক্টলি এপ্ৰ'চ দ্য সুপ্ৰিম কোৰ্ট আণ্ডাৰ দ্য ৰিট পিটিশ্যন. চ' এটা আমি এক্সাম্পল দিছোঁ যে ৰিট অফ হিবিয়াছ কৰ্পাছ ফৰ আৰ্বিট্ৰেৰী লিগেল ডিটেনশ্যন. ইন কেছ কোনোবা ইণ্ডিভিজুৱেলক যদি ইলিগেলি বা আৰ্বিট্ৰেৰীলি যদি ডিটেইন কৰা হয়, তেনেহ'লে আমি এইটো যদি ৰিট ইউজ কৰোঁ হিবিয়াছ কৰ্পাছ, উই কেন এপ্ৰ'চ দ্য সুপ্ৰিম কোৰ্ট. এণ্ড কেনেকৈ আমি এনচাৰটো অলপ ভাল দেখিবলৈ আমি কিছুমান সৰু সৰু ইউজ কৰিছোঁ টেকনিক. ফৰ এক্সাম্পল পইণ্টটো আমি এনেকৈ চাৰ্কল আপ কৰি দিছোঁ. আমি যদি এক্সাম্পল দিছোঁ আমি সেইটো এনেকৈ হাইলাইট কৰিবৰ কাৰণে আমি এনেকৈ দেখাই দিছোঁ ইন আ ট্ৰাইংগল, চ' ডেট এক্সামিনাৰে গম পায় অ'কে হি হেভ ৰিটেন আ পইণ্ট এণ্ড টু ছাবষ্টেঞ্চিয়েট দ্য পইণ্ট এনচাৰো এটা এক্সাম্পল প্ৰভাইড কৰিছে. চ' পইণ্ট নম্বৰ 3 যদি আমি চাওঁ কেনেকৈ ছাৰ B.R. Ambedkare 1 man 1 vote প্ৰিন্সিপালটো আপলিফ্ট কৰিছিলে বাই প্ৰভাইডিং ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ আণ্ডাৰ আৰ্টিকেল 326. Constitutional recognition to universal adult franchise under Article 326 and enforcing the principle of 1 man 1 vote. So ইয়াতে আপোনালোকে দেখিবলৈ পাৰে যে যোনবোৰ ইম্পৰ্টেণ্ট পইণ্টছ হয়, যোনবোৰ অলপ চকুত পৰিবলৈ লাগে, মই সেইবোৰ এনচাৰ্ছত হাইলাইট কৰি দিছোঁ. এতিয়া হাইলাইট কৰাটো কিয় ইম্পৰ্টেণ্ট হয়, বিকজ এজন এক্সামিনাৰে ডেইলি 20 ওপৰত কপি চেক কৰিব. আই ডোণ্ট হেভ দ্য একজেক্ট নাম্বাৰ, বাট ইট উইল বি আ ভেৰি হাই কোৱান্টিটি অফ কপি দেট হি উইল বি গোয়িং থ্ৰু. So to make your answers look a bit attractive, আপোনালোকৰ ডিউটিটো হৈছে টু মেক দ্য টাস্ক ইজি ফৰ হিম অৰ হাৰ. চ' সেইকাৰণে যোনবোৰ ইম্পৰ্টেণ্ট পইণ্টছ হয়, যোনবোৰ আপোনাৰ কিৱৰ্ডছ হয়, মেক শ্যোৰ যে আপোনালোকে আণ্ডাৰলাইন কৰি আছে. দেন ফ'ৰ্থ পইণ্টটো হৈছে কম্প্ৰিহেনচিভ প্ৰিএম্বল উইচ এনশ্যোৰ্ছ ফ্ৰেটাৰ্নিটি এশ্বৰিং দ্য ডিগনিটি অফ দ্য ইণ্ডিভিজুৱেল. চ' যদি আপোনালোকে প্ৰিএম্বল চেপ্টাৰটো পঢ়িছে, তাতে লিখা আছে লাষ্টত যে
there will be fraternity assuring the dignity of the individual. So যদি আমি সব ইণ্ডিভিজুৱেলৰ ডিগনিটি এছৰ কৰোঁ তেতিয়াহ'লেহে যোনবোৰ মাৰ্জিনেল গ্ৰুপছ আছে সিহঁতক আমি এম্পাৱাৰ কৰিবলৈ পাৰিম. চ' এইবোৰ পইণ্টছেৰে আমি আমাৰ এনচাৰটো ছাবষ্টেঞ্চিয়েট কৰিবলৈ ট্ৰাই কৰি আছোঁ. দেন এট লাষ্ট দ্য ফিফথ পইণ্ট আমি লিখিছোঁ যে objective to reduce the economic inequality by including economic justice in the preamble. তো যোনবোৰ মাৰ্জিনেল গ্ৰুপছ ইকনমিকেলি ভালনাৰেবল হয়, পুৱাৰ হয়, আমি সিহঁতক কেনেকৈ আপলিফ্ট কৰিম, বিকজ প্ৰিএম্বলত মেনশ্যন আছে দ্য কিৱৰ্ড অফ ইকনমিক জাষ্টিছ. চ' আমি ট্ৰাই কৰি আছোঁ যে যিমান পাৰোঁ ইকনমিক ইনইকুৱেলিটিটো আমি কমাবলৈ ট্ৰাই কৰি আছোঁ, আৰু সেইটো আমাৰ অবজেক্টিভ হয় অফ দ্য কাণ্ট্ৰি হুইচ ইজ মেনশ্যন ইন দ্য প্ৰিএম্বল. চ' আমাৰ এটা 5টা পইণ্টছ হৈ গ'ল ইয়াতে. চ' আফটাৰ দ্য 5 points উইল মেইনলি প্ৰভাইড আ ব্ৰিফ কনক্লুজন. চ' কনক্লুজনটো এনেকুৱা হ'ব লাগে যোনটোত আপোনাৰ এনচাৰটো ছামাৰাইজ হৈ যায়, এজ ৱেল এজ আপোনালোকে এটা পজিটিভ অপটিমিষ্টিক ৱেফাৰটো দিব পাৰে. চ' ইয়াতে মই লিখিছোঁ যে ডিয়াৰ ফ'ৰ ডক্টৰ বি আৰ আম্বেদকাৰ নট অনলি ইউজড ইণ্ডিয়াছ ডেম'ক্ৰেটিক ফ্ৰেমৱৰ্ক এজ মেয়াৰ পলিটিকেল ছেটআপ. তাৰমানে ছাৰ বি আৰ আম্বেদকাৰে যিহেতু ড্ৰাফটিং কমিটিৰ হেড আছিলে এণ্ড কনষ্টিটিউশ্যনটো লিড কৰি আছিলে ইন ফ্ৰেমিং দ্য কনষ্টিটিউশ্যন, বাট কনষ্টিটিউশ্যনখন নট অনলি এজ আ পলিটিকেল ছেটআপ হিচাপে ডেভেলপ কৰিছিলে, বাট অলছ' মাইণ্ডত ৰাখিছিলে এইটো যে কেনেকৈ কনষ্টিটিউশ্যনখন আমি ইউজ কৰি কিনে যোনবোৰ আমাৰ মাৰ্জিনেল গ্ৰুপছ হয় সেইবোৰক আমি আপলিফ্ট কৰিব পাৰোঁ, হুইচ ইজ অলছ' দ্য ক'ৰ আইডিয়া অফ দিছ কুৱেশ্যন, ৰাইট. চ' বাট অলছ' ইউটিলাইজ টু আপলিফ্ট এম্পাৱাৰ এণ্ড ভালনাৰেবল. চ' ইয়াতে আমাৰ কিৱৰ্ডছবোৰ আহি গ'ল যে আমি আপলিফ্ট কৰিব লাগে, এম্পাৱাৰ কৰিব লাগে. চ' ইয়াতে আপোনালোকে চাব পাৰে যে কুৱেশ্যনত একজেক্টলি দিয়া আছিলে যে এম্পাৱাৰ ৱৰ্ডটো, কিন্তু আপোনালোকে চিননিমছো ইউজ কৰিবলৈ পাৰে, যেনেকুৱা আপলিফ্ট. কুৱেশ্যনত ৱৰ্ড দিয়া আছিলে মাৰ্জিনেলাইজ গ্ৰুপছ, তো আপোনালোকে মাৰ্জিনেলাইজৰ চিননিম যদি ভাবে, কিৱৰ্ড যদি ডেভেলপ কৰে কিছুমান যেনেকুৱা ডাউন ট্ৰডেন, ভালনাৰেবল, চ' যেতিয়া আপোনালোকে চিননিমছ লিখিব আপোনাৰ এনচাৰটোত বেছি কিৱৰ্ডছ আহিব আৰু এনচাৰটো দেখিবলৈ বেছি ভাল হ'ব, পঢ়িব বেছি ভাল লাগিব. লিখিছোঁ ছেকশ্যনছ অফ দ্য ইণ্ডিয়ান ছ'চাইটি গাইডেড বাই এডুকেট, এজুকেট এণ্ড অৰ্গেনাইজ, যোনটো ছাৰ বি আৰ আম্বেদকাৰ এতিয়া কোট আছিলে ৰিগাৰ্ডিং এডুকেট, এজুকেট এণ্ড অৰ্গেনাইজ, আৰু সেইটো কোটত মই লাষ্টত এনচাৰটো শেষ কৰিছোঁ. চ' এনেকুৱা এটা যদি এনচাৰ আমি লিখোঁ তো ডেফিনেটলি আমি এক্সামত +1 মাৰ্কছ এক্সট্ৰা স্ক'ৰ কৰিবলৈ পাৰিম ফ্ৰম আৱাৰ কম্পিটিশ্যন, আৰু সেই +1 মাৰ্কছ যদি আমি ইন ইচ এণ্ড এভৰি কুৱেশ্যন আমি স্ক'ৰ কৰোঁ, চ' ইট উইল বি এৰাউণ্ড 15 to 20 মাৰ্কছ ইন ইচ এভৰি GS-খিনিয়ে মেইনলি আমাক হেল্প কৰিব টু চিকিয়ৰ আৱাৰ ছিট ইন দ্য মেৰিট লিষ্ট. বিকজ মই অলৰেডি আপোনালোকক ফাৰ্ষ্ট লেকচাৰত কৈছোঁ যে কেনেকৈ মেইনছৰ ইচ এণ্ড এভৰি মাৰ্কছ মেটাৰ, আৰু কেনেকৈ মেইনছত আপোনালোকে নিজৰ যোনটো ডিফাৰেঞ্চ হয় ফ্ৰম ইয়াৰ কম্পিটিশ্যন আপোনালোকে কেনেকৈ সেই ডিফাৰেঞ্চটো ক্ৰিয়েট কৰিব পাৰে বাই ৰাইটিং আ ভেৰি গুড এনচাৰ. চ' আজিৰ এই লেকচাৰটোত ইমানখিনিয়ে আছিলে. আমি আজি লেকচাৰটোত মেইনলি ডিছকাছ কৰিলোঁ যে এটা ভাল এনচাৰত কি কম্পনেণ্ট থাকে, কেনেকৈ আমি ইচ এণ্ড এভৰি ডিফাৰেণ্ট GS পেপাৰত আমি ইউনিক এনচাৰ্ছ লিখিব পাৰোঁ বাই ইউজিং কিৱৰ্ডছ, বাই ইউজিং ভেলু এডিশ্যন এটচেট্ৰা, আৰু ডিছকাছ কৰিলোঁ যে কেইখন GS পেপাৰ থাকে, টোটেল কুৱেশ্যনছ কিমান থাকে, কিমান টাইম পাওঁ, কিমান পেজেছ পাওঁ, টু গিভ আ ব্ৰিফ অভাৰভিউ টু দ্য নিউ কেণ্ডিডেটছ. এণ্ড এট লাষ্ট আমি মেইনলি এটা চেম্পল এনচাৰ লিখি চালোঁ, নট জাষ্ট এনি কুৱেশ্যন বাট আ PYQ, যোনটো APSC দিয়া অফিচিয়েল PYQ হয় লাষ্ট ইয়াৰৰ ফ্ৰম GS1. তাতে আমি এটা চেম্পল এনচাৰ লিখি চালোঁ যে একচুৱেলি কেনেকুৱা এটা এনচাৰ হ'ব লাগে, প্ৰেজেণ্টেশ্যন কেনেকুৱা হ'ব লাগে, কেনেকৈ আমি কিৱৰ্ডছবোৰ আণ্ডাৰলাইন কৰিম, কেনেকৈ আমি এক্সাম্পলছ দিম, কেনেকৈ আমি ব্ৰেইনষ্টৰ্মিং কৰিম, এজ ৱেল এজ আমি কেনেকৈ কনক্লুড কৰিম. চ' দিছ ৱাজ অল ফৰ টুডে. থেংক ইউ ফৰ জইনিং দ্য ক্লাছ. Thank you for seeing the video. If you liked it, please show some love by commenting and liking the video. And also if you want the sample answer of this question of the PYQ, you can join my Telegram channel given in the link below. So thank you and have a good day ahead.